Sumi-Tarkik Arokhiye Bisarise, Meghalayot Ekhoptah Pasot, Uluta Khorbari Sumi-Tarkikok Bisari, Bukakhat Patpat Arokhir Uthor Uporot, Ramthok Dompottik Bisari, Pub Pashchim Cholat Korise, Smart Arokhiye Sumi-Tarkikor Polayonot Sahay Korar Obhijogot সোমবারে নিশা বুকাখাতৰ বিলনপুৰ আৰু লতাবাৰীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে শুভনজ্যোতি কুৰ্মী আৰু চন্দন নাথ নামৰ দুই যুৱকক। তাৰ্কিকৰ দৰে দুয়োৰে ফটোগ্ৰাফী হোৱা হেতুকেই বহুদিন ধৰি বন্ধুত্ব আছিল তিনিওটাৰ। এই কথাৰ লগতে বুকাখাতৰ সৈতে সুবি আৰু তাৰ্কিকৰ কানেকচন ব্যাখ্যা কৰিলে শুভনজ্যোতি কুৰ্মীৰ মাতৃয়ে। হেতু মই নাই দেখা মই হস্পিটেলত আছিল মই আহি চাইছো হৈ আছিল কি হৰ আইছ আমাৰ গাড়ীত মানে আপোনাৰ লৰাটো লগত আহিছিল আৰু ৰাতি লৰাজনক মাতি গুচি গৈছে মানে মই যেতিয়া গম পালো তেতিয়া আহি কলো আৰু লৰাটোক কলো যে উলিয়াই দিয়া মোৰ ঘৰৰ পৰা তো হুলচনৰ পৰা কাম কৰিছে হি তাৰ লগত আৰু তেওঁ তেখেত নিজে আহিছিল তাৰ্কিক বৰা মোৰ ঘৰলৈ এই হুলচনতে লৈ গৈছে তাক আৰু কাম শিকাইছে সিয়ে শিকাইছে মই যাবলৈ কলো তেতিয়া কান্দিছে তাৰ্কিক আৰু সুমিয়ে কান্দিছে মানে কি কৈছে কান্দি নাই এনে কৈছে মানে আপুনিও আমাক থাকিব নিদিব বোলো মইতো নোৱাৰিম তিনি ছেপ্টেম্বৰৰ পুৱা দহ বজাত শুভনজ্যোতি কুৰ্মীৰ হুণ্ডাই i20 গাড়ীৰে বুকাখাতৰ লতাবাৰীৰ ঘৰত উপস্থিত হৈছিল সুমি আৰু তাৰ্কিক ব্যক্তিগত কামৰ বাবে সুমি আৰু তাৰ্কিকক ঘৰতে থৈ দুপৰীয়া এক বজাত গুৱাহাটীলৈ উভতি আহিছিল শুভনজ্যোতি কুৰ্মী তাৰ্কিকৰ দৰে শুভনজ্যোতিৰো পেচা ফটোগ্ৰাফী হোৱা বাবে দীৰ্ঘদিনৰ পৰা চা চিনাকি আছিল পৰিয়াল দুটাৰ কাজে সুমি আৰু তাৰ্কিক আলহী হোৱাত কোনো সন্দেহ কৰা নাছিল শুভনজ্যোতিৰ মাতৃয়ে পাছে দুয়োকে ঘৰত থৈ কৰ্মস্থলীলৈ যোৱাৰ পাছতহে শুভনজ্যোতিৰ মাকে জানিব পাৰিলে বিশাল কাণ্ডত সুমি আৰু তাৰ্কিক জড়িত হৈ থকাৰ কথা লগে লগে ঘৰলৈ আহি দুয়োকে সেই স্থান ত্যাগ কৰিবলৈ অনুৰোধ জনালে শুভনজ্যোতিৰ মাতৃয়ে তেতিয়া যিকোনো প্ৰকাৰে এটা মোবাইল দিবলৈ শুভনজ্যোতিৰ পৰিয়ালক অনুৰোধ জনালে সুমি আৰু তাৰ্কিকে পুত্ৰৰ ঘনিষ্ঠ বন্ধুৰ সেই অনুৰোধ পেলাব নোৱাৰি পৰিয়ালটোৱে বুকাখাতৰে কাৰোবাৰ পৰা ছেকেণ্ড হেণ্ড মোবাইল এটা কিনি আনি গতাই দিলে সুমি আৰু তাৰ্কিকৰ হাতত তাৰ পাছত বুকাখাতৰ আন এজন ফটোগ্ৰাফাৰ চন্দন নাথৰ AS06P0657 নম্বৰৰ চেভ্ৰলেট বিট গাড়ীৰে তিনি ছেপ্টেম্বৰৰ নিশা 11 বজাত বুকাখাতৰ লতাবাৰীত থকা শুভনজ্যোতি কুৰ্মীৰ ঘৰৰ পৰা ওলাই গ'ল বন্তি বাবলি সুমি আৰু তাৰ্কিক ল'ৰাটোৱে মানে দেউতাকক ক'লে যে বাবা মোক এটা মোবাইল কিনি দেচোন পইচা দিলেহি ল'ৰাটোৱে দিলে এই কথাটো ধৰক অলপ অলপ ওলাই গৈছে আকৌ বন্ধ হ'লে সন্দেহ কৰিব বুলি ভাবি মানে দিলে কিন্তু মোবাইলটো সিহঁতে লৈ ল'লে ল'ৰাজনৰ নামটো মই ভালকে নাজানো মাতিছে তেওঁলোকে চন্দন নাথৰ গাড়ীখন লৈ গোলাঘাটলৈ যাম বুলি শুভনজ্যোতিৰ ঘৰৰ পৰা ওলাই গৈছিল বন্তি বাবলি পাছে এতিয়ালৈকে গৰাকী চন্দন নাথ কিম্বা আৰক্ষীয়ে সুমি আৰু তাৰ্কিকৰ দৰে কোনো সন্ধান পোৱা নাই AS06P0657 নম্বৰৰ চেভ্ৰলেট বিট গাড়ীখনৰ চন্দনে কাকো নজনোৱাকৈ সুমি আৰু বিশালক গাড়ীখন দিয়াৰ কথা শুনি হতচকিত হৈ পৰিছে পৰিয়ালৰ লোকসকল সোমবাৰে নিশা বোকাখাতৰ পৰা গ্ৰেপ্তাৰ কৰা তাৰ্কিকৰ ফটোগ্ৰাফাৰ বন্ধু শুভনজ্যোতি কুৰ্মী আৰু চন্দন নাথক ডিব্ৰুগড়লৈ লৈ আহিছে তদন্তকাৰী আৰক্ষীয়ে আনফালে অনুসন্ধানত বাৰে বাৰে উজুতি খোৱাৰ পাছত নেপাল কিম্বা মেঘালয়ৰ সলনি সুমি আৰু তাৰ্কিকে উজনি অসমৰ দিশে আত্মগোপন কৰি থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে বোকাখাতৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত
News18 app download koriboloi scan korok a QR code Google Play Store to pabo a News18 app